মানুহ খেদব দিব লাগিব। দৰা হৈছে এতিয়া তেখেতক মানে ছেফলি ট্ৰান্সফাৰ কৰিব লাগিব ইনটু দ্য ৱাইল্ড লাইফ। তো কি প্লান কৰিব আমাৰ মানে ফেজ টু আৰম্ভ হ'ব এতিয়া তেওঁক মানে কামলি উইথাউট এনি ডেমেজ টু পাব্লিক অৰ প্ৰপাৰ্টি আমি ছাকচেছফুলি মানে ফৰেষ্ট ডিপাৰ্টমেণ্টে কৰিছিলে। নাও উই আৰ প্লানিং কি কোন মানে ৱাইল্ড লাইফ চেংচুৰিটো মানে ৰিলিজ কৰিম নে কিবা ফৰেষ্টত ইন এ চাইণ্টিফিক ৱে আমি আগত লৈ যাম। হয় হয়, তো এট দ্য মোমেণ্ট এতিয়া আমি মানে গাড়ীত লৈ যাম। হাইড্ৰা আহি আছে অকণমান উঠাৰ কাৰণে হেল্প কৰিব, এণ্ড মষ্ট ইম্পৰ্টেণ্টলি আমাৰ দুটা কুনকি হাতী যে আহিলে সেয়ে বিৰাট হেল্প কৰিলে। চ' ক্ৰেডিট কমপ্লিটলি টু দ্য ফৰেষ্ট ডিপাৰ্টমেণ্ট। থেংকফুলি সেয়ে মই আমি কৈ আছোঁ মানে আমি পাব্লিক লছৰ কাৰণে চাবৰ কাৰণে আমি আহিছিলোঁ মানে টু এনশ্যৰ কি ন' লছ টু এনি প্ৰপাৰ্টি অৰ পাব্লিক, এণ্ড ক্ৰেডিট মানে হাতীও ইমান বিৰাটকৈ কপাৰেশ্যন কৰিলে, কোনোকো মানে দিগদাৰ দিয়া নাই, এণ্ড থেংকফুলি এণ্ড হোপফুলি গোটেই মানে ষ্ট্ৰীমলাইন হৈছে। এতিয়া আমি মানে ফোকাস কৰি আছোঁ কি ছেফলি ৱাপছ কেনেকৈ লৈ যাম, এণ্ড হাতীও মানে অকণমান কমজোৰ হৈ গ'ল, খোৱা পানী মানে হোৱা নাই, তো সেই তেখেতৰ মানে ইলেক্ট্ৰলাইটছ বেলেঞ্চিং এইচব গোটেই আমি নেক্সট প্লেন কৰোঁ। এতিয়া এইটো আমাৰ বহুত দিনৰ যুঁজাৰ পিছত আমি এটা মানে এটা ছাকচেছ এটা পাইছোঁ যে হাতীটো যিমান সি কষ্ট পাই আছিল তাৰ কষ্টখিনি আজি শেষ হ'ব লাগে। সেই মানে আইডিয়াটো লৈ তাক আমি যিখিনি দুটা মানে কুনকি এলিফেণ্ট আনিছিলোঁ সেই কুনকি এলিফেণ্ট দি তাক ড্ৰাইভ কৰাই তে বৰ্তমান তাক ধৰিছোঁ আমি মানে বান্ধিছোঁ। নেক্সটটো হ'ব যে তাক ট্ৰেংকুলাইজ একদম মাইনৰ ড'জ দিয়া হৈছে, সেই মাইনৰ ড'জখিনি লৈ তাক মানে আমি উইথ দ্য হেল্প অফ হাইড্ৰা তাক উঠাই ট্ৰাকত উঠাই ল'ম। আৰু ইয়াৰ পৰা মানে তাক ফাৰ্ষ্ট হেল্থ চেকআপ হ'ব। হেল্থ চেকআপ হোৱাৰ পিছত তাৰ মানে পচিবল য'ত সি মানে থাকিব পাৰিব, যেনেকৈ নেশ্যনেল পাৰ্কবিলাক ওৰাঙে হ'ল বা আমাৰ ইফালে ৰিজাৰ্ভবিলাক আছে তোমাৰ হাতী থাকে তাত মানে তাক এৰি দিয়া পৰ্যায় লোৱা যাব। বিগত 8 দিন বাইদেউ এনেকৈ থাকিলে কিন্তু কিবা পাব্লিকৰ ক্ষতি কৰিছে? পাব্লিকৰ কিন্তু একো ক্ষতি হোৱা নাই, আমি যিমানখিনি মানে ছাৰ্ভে কৰিছোঁ বা ইনফৰ্মেশ্যন লৈ আছোঁ ক'তো ক্ষতি হোৱা নাই। কোনোবাই কিবা ভয় কৰি অলপ চিঞৰ বাখৰ কৰিব, যিহেতু মানুহ আমিতো ভয় কৰিমেই, আৰু অকল যেতিয়া মানে সি অলপ কেতিয়াবা ওলাই যায় অলপ কিবা কিবি টিন ভাঙিছে, সেইখিনি মই ৰাইজৰ পৰা মানে মই ক্ষমা খুজি আছোঁ যে আমি সিহঁতক অলপ কষ্ট দিছোঁ বুলি কিমান অলপ দিনৰ কাৰণে। যথেষ্ট সহায় কৰিছে, অকল পোহনীয়া হাতী নহয়, মোৰ ষ্টাফে হ'ল, আমাৰ ডিভিজনৰ ষ্টাফে হ'ল, আমাৰ ভেটেনেৰি টীম হ'ল, আমাৰ ডি এফ অ' ছাৰ মানে আমাৰ লগত কণ্টিনিউছলি আছে, তেখেতৰ গাইডেঞ্চৰ কাৰণে মানে আমি গোটেইখিনি আজি ছাকচেছ হৈছোঁ। আমাৰ মানে বহুত দিন মানে ডিলে কিয় হৈ গ'ল এই ফ্লাড ছিটুৱেশ্যনৰ কাৰণে, তাক আমি ট্ৰেংকুলাইজ কৰিব নোৱাৰোঁ পানীত, সি পৰি যদি মৰি যায় আমি বদনাম হ'ব, আৰু তাক ৰেস্কিউ কৰাটো আমাৰ মেইন এইমটো সেইটো আছিল। আৰু নেক্সট হ'ল যে সি নেচাৰেলি মানে কেনেকৈ গুচি যাব পাৰে, আমি ট্ৰাই কৰিছোঁ যে তাক ড্ৰাইভ কৰি সি নেচাৰেলি ব্ৰহ্মপুত্ৰৰ কোৰ্চটো ল'লে সি যোনফালে দি আহিছিল তাৰ মেমৰিটো তাক থাকে, সি সেইফালে দি ওলাই যাব পাৰিলেহেঁতেন, কিন্তু মানে সি ট্ৰাই কৰা নাই যিহেতু ভয় কৰি আছিল। নেক্সট মানে আৰু যিহেতু আমাৰ একো মানে চলিউশ্যন নহ'ল, ট্ৰেংকুলাইজ কৰিছোঁ আজি আমি তাক আৰু ড্ৰাইভ কৰিছোঁ উইথ দ্য হেল্প অফ কুনকি এলিফেণ্ট।